নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব টেট পৰীক্ষা। 30 এপ্ৰিলত অনুষ্ঠিত হ'ব বিশেষ টেট পৰীক্ষা। ৰাজ্যৰ কোন কোন জিলাত টেট পৰীক্ষা অনুষ্ঠিত হ'ব চাওঁহক। 30 এপ্ৰিলত অনুষ্ঠিত হ'ব বিশেষ টেট পৰীক্ষা। শিক্ষামন্ত্ৰী ৰণোজ পেগুৰাই গুৰুত্বপূৰ্ণ ঘোষণা, ৰাজ্যৰ 6খন জিলাত অনুষ্ঠিত হ'ব বিশেষ টেট পৰীক্ষা। জিলাকেইখন হৈছে কোকৰাঝাৰ, চিৰাং, কাৰ্বি আংলং, ওদালগুৰি জিলাত অনুষ্ঠিত হ'ব বিশেষ টেট পৰীক্ষা। লগতে বাক্সা আৰু পশ্চিম কাৰ্বি আংলং জিলাতো টেট পৰীক্ষা অনুষ্ঠিত হ'ব। সেবাই অনুষ্ঠিত কৰিব এই বিশেষ টেট পৰীক্ষা। 6ষ্ঠ অনুসূচীৰ বাবে এই বিশেষ টেট পৰীক্ষা অনুষ্ঠিত হ'ব। আজিৰে পৰা আৰম্ভ হৈছে বিশেষ টেটৰ বাবে আবেদন প্ৰক্ৰিয়া। এই বৃহৎ ঘোষণা ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ। পৰৱৰ্তী খবৰ, দেশবাসীৰ বাবে এক উদ্বেগজনক খবৰ, ভূগৰ্ভত বিলীন হ'ব ভাৰতৰ 2খন চহৰ। যোশীমঠতকৈ ভয়ংকৰ দুৰ্যোগ নামি আহিব এই চহৰ দুখনলৈ। ভূগৰ্ভত বিলীন হ'ব ভাৰতৰ 2খন চহৰ। ইছৰোৰ উপগ্ৰহৰ ছবিত অখনি সংকেত। যোশীমঠতকৈ ভয়ংকৰ দুৰ্যোগ নামি আহিব এই চহৰ দুখনলৈ। উত্তৰাখণ্ডৰ ৰুদ্ৰপ্ৰয়াগ আৰু টিহিৰি গাৰোৱাল বিলীন হ'ব ভূগৰ্ভত। তীব্ৰ ভূমিস্খলন প্ৰৱণ অঞ্চলৰ ভিতৰত প্ৰথম স্থান লাভ কৰিছে এই চহৰ দুখনে। উত্তৰাখণ্ডৰ আৰু কেইবাখনো পাহাৰীয়া জিলাত হ'ব ভয়ংকৰ ভূমিস্খলন। জম্মু কাশ্মীৰ আৰু হিমাচল প্ৰদেশতো ভূমিস্খলনৰ আশংকা প্ৰকাশ কৰা হৈছে। ইছৰো আৰু নেশ্যনেল ৰিয়ড চেঞ্জিং চেণ্টাৰৰ তথ্যত প্ৰকাশ পাইছে এই কথা। পৰৱৰ্তী খবৰ, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অনেক তাৎপৰ্যপূৰ্ণ মন্তব্য। সৰ্বানন্দ সোণোৱালে মন্তব্য কৰি কয় যে গুৰু গোসাঁই নীতি নিয়ম নামানি কেৱল নিজৰ স্বাৰ্থৰ বাবে যিসকল লোকে কাম কৰে তেওঁলোক সদায়ে অশান্তিত থাকে। সৰ্বানন্দ সোণোৱালৰ অনেক অতি তাৎপৰ্যপূৰ্ণ মন্তব্য, লোভেই পাপ, পাপেই মৃত্যু। সমাজত যিসকল মানুহ অতিমাত্ৰা লোভীয়া হয় সেইসকলে বিপদত পৰে। গুৰু গোসাঁই নীতি নিয়ম নামানি কেৱল নিজৰ স্বাৰ্থৰ বাবে যিসকল লোকে কাম কৰে তেওঁলোক সদায়ে অশান্তিত থাকে। যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ তেতিয়াই অশান্তি হওঁ। এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অসমীয়া মানুহক চূড়ান্ত অপমান মহাৰাষ্ট্ৰৰ এগৰাকী বিধায়কৰ। এইগৰাকী বিধায়কে মন্তব্য কৰি কয় যে অসমৰ লোকে কুকুৰ ভক্ষণ কৰে আৰু মহাৰাষ্ট্ৰৰ পথৰ কুকুৰবোৰ অসমলৈ পঠিয়াই দিয়ক। এই বিস্ফোৰক মন্তব্য এইগৰাকী বিধায়কৰ। কিছুদিন পূৰ্বে অসমলৈ আহিছিল মহাৰাষ্ট্ৰৰ কেইগৰাকীমান বিধায়ক। এওঁলোকৰ মাজতে আছিল প্ৰহাৰ জনশক্তি পাৰ্টীৰ বিধায়ক বাসু কাডু। অসমৰ ৰেডিচন ব্লু হোটেলত অসমীয়া আতিথ্য লাভ কৰি যোৱা এইগৰাকী বিধায়ক মহাৰাষ্ট্ৰ বিধানসভাত আগবঢ়ালে অসমৰ বাবে এক অপমানজনক মন্তব্য। অসমৰ লোকে হেনো কুকুৰ ভক্ষণ কৰে আৰু মহাৰাষ্ট্ৰৰ পথৰ কুকুৰৰ সমস্যা দূৰ কৰিবলৈ কুকুৰবোৰ অসমলৈ পঠিয়াই দিয়াৰ ব্যৱস্থা কৰিব পাৰে বুলিও মন্তব্য আগবঢ়াই বিধায়কগৰাকীয়ে। উল্লেখযোগ্য যে মহাৰাষ্ট্ৰত তথা বিশেষকৈ মুম্বাইত মালিকবিহীন পথৰ কুকুৰসমূহৰ উপদ্ৰৱ পুৰণি। সততে তেনে কুকুৰৰ আক্ৰমণৰ বলি হয় নাগৰিকসকল। কেৱল এয়াই নহয় বৰং মুম্বাই পৌৰ নিগমেও বছৰি এক গৰিষ্ঠ সংখ্যক সময় আৰু টকা ব্যয় কৰিবলগীয়া হয় এই পদপথৰ কুকুৰৰ বাবে, যাৰ বাবে মহাৰাষ্ট্ৰৰ বিধানসভাত উত্থাপিত হৈছিল এই বিষয়টো। আৰু তাৰ পাছতেই বাসু কাডুৰ এই বিতৰ্কিত মন্তব্য। স্মৰ্তব্য যে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমক অপমানিত কৰাৰ ঘটনা এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও অসমৰ অতিথিপৰায়ণতা আৰু আঞ্চলিক দলসমূহৰ দুৰ্বল স্থিতিৰ বাবে অসমক বহুলোকে ৰাষ্ট্ৰীয় পৰ্যায়ত অপমানিত কৰিছে, যাৰ বাবে লজ্জানত হ'বলগীয়া হৈছিল অসম। কিন্তু অসমত বহুদিন থাকি যোৱাৰ পিছতো অসম সম্পৰ্কে এনে টুলুঙা আৰু ভুল মন্তব্য যে অসমক আৰু এবাৰ ভাৰতৰ সন্মুখত সেই প্ৰতিপন্ন কৰিলে সেয়া নিশ্চিত।
পৰৱৰ্তী খবৰ উজনি অসমৰ এইখন জিলাত পুনৰ জাৰি কৰা হৈছে 144 ধাৰা কিয় এই সিদ্ধান্ত ললে প্ৰশাসনে চাওক আহক ৰাজ্যত চলি থকা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি তিনিচুকীয়া জিলাত 144 ধাৰা জাৰি কৰিছে জিলা প্ৰশাসনে পৰীক্ষা চলি থকাৰ মাজতে একাংশ সভা বিয়া উৎসৱ পাৰ্বণৰ নামত উচ্চ স্বৰত মাইক বজাই থকা পৰিলক্ষিত হোৱাৰ পিছতেই জিলা প্ৰশাসনে এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে এতিয়াৰ পৰা পৰীক্ষা সমাপ্ত নোহোৱা পৰ্যন্ত সমগ্ৰ জিলাতেই উচ্চ স্বৰত মাইকৰ ব্যৱহাৰৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে জিলা প্ৰশাসনে এই নিৰ্দেশনা অমান্য কৰা লোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও নিৰ্দেশনাটোত উল্লেখ কৰা হৈছে পৰৱৰ্তী খবৰ তামিলনাডুত হত্যা কৰা হৈছে হিন্দী ভাষী লোকসকলক বিগত কিছুদিনৰ পৰা ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই খবৰ আৰু এই খবৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতেই তৎপৰ হৈ পৰিছে তামিলনাডু চৰকাৰ ইতিমধ্যে তামিলনাডুৰ মুখ্যমন্ত্ৰী এই সন্দৰ্ভত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া তামিলনাডুৰ মুখ্যমন্ত্ৰীয়ে কি ক'লে চাওঁ আহক তামিলনাডুত কোনো শ্ৰমিকৰ ওপৰত চলা নাই আক্ৰমণ এতিয়ালৈকে কোনো ৰাজ্যৰ শ্ৰমিকৰ মৃত্যু হোৱা নাই তামিলনাডুত অন্য ৰাজ্যৰ শ্ৰমিকক সুৰক্ষা দিবলৈ আমি প্ৰতিজ্ঞাবদ্ধ তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ এই মন্তব্য হিন্দী ভাষী শ্ৰমিকক আক্ৰমণৰ খবৰৰ মাজতেই তামিলনাডুৰ মুখ্যমন্ত্ৰী ষ্টেলিনৰ প্ৰতিক্ৰিয়া তেওঁ মন্তব্য কৰি কয় যে তামিলনাডুৰ শ্ৰমিকসকলে কোনো ভয় কৰিব নালাগে যদি কোনো দুৰ্বৃত্তই ভাবুকি দিয়ে তেন্তে ফোন কৰক হেল্পলাইন নম্বৰত চৰকাৰ আৰু তামিলনাডুৰ ৰাইজে শ্ৰমিকক সুৰক্ষা দিব শ্ৰমিকক আক্ৰমণ কৰাৰ উৰা বাতৰি বিয়পা লোকক সকিয়নি মুখ্যমন্ত্ৰীৰ ইতিমধ্যে বিহাৰৰ মুখ্যমন্ত্ৰীৰ সৈতে কথা পাতিছে তামিলনাডুৰ মুখ্যমন্ত্ৰীয়ে আৰু ঘটনাৰ তদন্তৰ বাবে তামিলনাডুলৈ ৰাওনা হৈছে বিহাৰ আৰক্ষীৰ এটা দল তামিলনাডুত হিন্দী ভাষী লোকক আক্ৰমণ চলোৱাৰ ভুৱা খবৰ প্ৰচাৰ হৈছিল ছ'চিয়েল মিডিয়াত একাংশ অসমীয়া শ্ৰমিকক মাৰপিট কৰাৰ খবৰ প্ৰচাৰ হৈছিল ছ'চিয়েল মিডিয়াত পৰৱৰ্তী খবৰ শনিবাৰৰ পৰা আৰম্ভ হৈছে অ'মেন প্ৰিমিয়াৰ লীগ আৰু প্ৰথম খেলতে বিস্ফোৰক প্ৰদৰ্শন মুম্বাই ইণ্ডিয়ানছৰ শনিবাৰৰ পৰা আৰম্ভ হৈছে অ'মেন প্ৰিমিয়াৰ লীগ ক্ৰিকেটৰ জনপ্ৰিয় টি টুৱেণ্টি সংস্কৰণৰ ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সফলতাৰ পাছত মহিলাৰ বাবেও আৰম্ভ কৰা হৈছিল অ'মেনছ প্ৰিমিয়াৰ লীগ বিশ্বৰ অন্যতম শ্ৰেষ্ঠ খেলুৱৈসকলৰ সৈতে দেশৰ বহু নতুন খেলুৱৈয়ে অংশগ্ৰহণ কৰিব এই প্ৰিমিয়াৰ লীগত মূলতঃ মহিলা ক্ৰিকেটটো সমানে জনপ্ৰিয় কৰি তোলাৰ মানসৰেই হাতত লোৱা হৈছিল এই পৰিকল্পনা তাৰে ফলস্বৰূপে শনিবাৰ নিশা অ'মেনছ প্ৰিমিয়াৰ লীগৰ প্ৰথম খেলত মুম্বাই ইণ্ডিয়ানছৰ সন্মুখীন হৈছিল গুজৰাট জায়েণ্টছ মুম্বাইৰ দলৰ হৈ খেলিছিল অসম তনয়া জিন্তিমণি কলিতায়ো প্ৰথমখন খেলতে বিস্ফোৰক প্ৰদৰ্শনেৰে বিপক্ষক সকিয়াই দিলে মুম্বাই ইণ্ডিয়ানছে প্ৰথমে বেটিং কৰা মুম্বাই ইণ্ডিয়ানছে গুজৰাট জায়েণ্টছৰ সন্মুখত বান্ধি দিছিল 207 ৰানৰ লক্ষ্য আনহাতে ছাইকা ইছাকৰ দুৰ্দান্ত বলিঙৰ সন্মুখত নিৰ্লজ্জভাৱে আত্মসমৰ্পণ কৰি দিলে গুজৰাটে কেৱল 64 ৰানতেই অল আউট 143 ৰানৰ বৃহৎ ব্যৱধানত জয়লাভ মুম্বাই ইণ্ডিয়ানছৰ অসম তনীয়া জিন্তিমণিয়েও সমগ্ৰ দেশবাসীৰ সন্মুখত দেখুৱালে নিজৰ প্ৰতিভা টি টুৱেণ্টিৰ দৰে এটা সংস্কৰণত 2টা অভাৰত খৰচ কৰিলে কেৱল 12 ৰান অৰ্থাৎ গড়ে 6 ৰানকৈ এইদৰে খেলিলে ভৱিষ্যতৰ খেলসমূহত যে জিন্তিমণিয়ে অতি শীঘ্ৰেই উইকেট দখলৰ দৌৰত নামিব পাৰিব সেয়া নিশ্চিত পৰৱৰ্তী খবৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ মাত্ৰ দুদিন পাছতে ত্ৰিপুৰাত ভয়ংকৰ হিংসাত্মক ঘটনা বিজেপি শাসনলৈ অহাৰ লগে লগে আৰম্ভ হ'ল গুণ্ডাগিৰি বিজেপি ক্ষমতালৈ অহাৰ পাছতে হিংসাত্মক ঘটনা সিংহাত দলিছে চুবুৰীয়া ৰাজ্য ত্ৰিপুৰা নিৰ্বাচনী ফলাফল ঘোষণাৰ দুদিন পিছতেই ত্ৰিপুৰাত হিংসাত্মক ঘটনা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈছে হিংসাত্মক ঘটনা প্ৰায় 50তকৈ অধিক স্থানত হিংসাত্মক পৰিস্থিতি মানুহৰ ঘৰত প্ৰৱেশ কৰি দুৰ্বৃত্তই চলাইছে গুণ্ডাৰাজ বিজেপি কৰ্মীয়ে এই ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে আক্ৰমণৰ বলি হৈছে বিৰোধী দলৰ নেতাকৰ্মী আৰু ইতিমধ্যে এই ঘটনা সন্দৰ্ভত 20 জনতকৈ অধিক লোকক আটক কৰিছে আৰক্ষীয়ে।